গুৱাহাটীলৈ নহয় উজনিলৈ আহক কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী আন ৰাজ্যত এক্সপ্ৰেছ হাইৱে বনোৱা গাডকাৰীক প্ৰত্যাহ্বান ৰাইজৰ দেশৰ আন ৰাজ্যত এক্সপ্ৰেছ হাইৱে নিৰ্মাণ কৰা কেন্দ্ৰীয় মন্ত্ৰী নীতিন গাডকাৰীৰ ব্যাকুম বিভাগৰ অসমলৈ মাহিয়াই দৃষ্টিকীয় দেশৰ আন ৰাজ্যত ক্ষিপ্ৰতাৰে পথ নিৰ্মাণৰ ৰেকৰ্ড গঢ়া গাডকাৰীৰ বিভাগ অসমত চূড়ান্ত ব্যৰ্থ কিয় কিয় যোৰহাটৰ পৰা জাজিলৈ 37 কিলোমিটাৰ পথৰ দশক দশকৰ পিছতো 60% কামেই সম্পূৰ্ণ কৰিব নোৱাৰিলে গাডকাৰীৰ বিভাগে বিপৰীতে সফল মন্ত্ৰীৰ বিভাগৰ সোণৰ কণিক পৰা হাঁহত পৰিণত হ'ল এই পথছোৱা NHIDCLৰ বিষয়া আৰু ঠিকাদাৰ গোষ্ঠীয়ে কোটি কোটি টকা লুটি উধাও হ'ল নীতিন গাডকাৰীৰ বিভাগৰ অদক্ষতাৰ বাবেই মৰণ ফান সদৃশ হৈ পৰা এই পথছোৱাত 2017 চনৰ পৰা এই পৰ্যন্ত 26 জনকৈ লোকৰ দুৰ্ঘটনাত মৃত্যু হ'ল 21 অক্টোবৰত অসমলৈ অহাৰ কথা কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰী নীতিন গাডকাৰী এই খবৰ মুখ্যমন্ত্ৰীয়ে ৰাজহুৱা কৰাৰ পাছতেই যোৰহাটৰ অতিষ্ঠ ৰাইজৰ নীতিন গাডকাৰীলৈ আহ্বান গুৱাহাটীলৈ নহয় আহক উজনিলৈ শুনিবলৈ পাইছো 21 তাৰিখে অসমলৈ নীতিন গাডকাৰী ডাঙৰীয়া আহিব বুলি আমি শুনিবলৈ পাইছো আমি তেখেত আহিব আমি আদৰণি জনাইছো কিন্তু অহাৰ লগত কেৱল মাত্ৰ গুৱাহাটীত বহি থাকিলে নহব যোৰহাটলৈ তেখেত আহক যোৰহাটৰ ৰাইজৰ যিখিনি দুখ আৰু বেদনা সেইখিনি তেওঁ নিজে হৃদয়ংগম কৰক একে দশা যোৰহাট মাজুলী সংযোগী বহু প্ৰত্যাশিত দলঙৰ ক্ষেত্ৰতো বিগত 45 দিনে বন্ধ হৈ আছে মাজুলীবাসীৰ আশাৰ সেতুখনৰ নিৰ্মাণ কাৰ্য সেইবাবে একেধৰণেৰেই খোহুজাৰিছে আশাহত ৰাইজে এটা স্পষ্ট কথা মাজুলীবাসী য'ত আৱেগ জড়িত হৈ আছে মাজুলীবাসীৰ জনজীৱন যাৰ ওপৰত নিৰ্ভৰ কৰি আছে এই যিটো ট্ৰান্সপৰ্টেশ্যন ছিষ্টেম যাতায়াত ব্যৱস্থা বা পৰিবহণ ব্যৱস্থা ওৰ পৰি পেলাই দলং নিৰ্মাণৰ জৰিয়তে মাজুলীৰ এই প্ৰক্ৰিয়াটো ত্বৰান্বিত কৰিবলৈ আমি আশাবাদী আৰু অত্যন্ত উৎসাহিত হৈছে যিদিনা ঘোষণা কৰিছিল আৰু তাৰপিছতো নিবিদাযোগে UP ব্ৰিজ কনষ্ট্ৰাকশ্যনৰ কামটো দিয়াৰ পিছত আমি ভাবিছিলোঁ অতি সোনকালে এই কামখিনি আৰম্ভ হ'ব সেইদৰে হৈছিলোঁ পৰৱৰ্তী সময়ত যথেষ্টখিনি কাম হৈছে আৰু UP ব্ৰিজ কনষ্ট্ৰাকশ্যনে চাব কণ্ট্ৰেক্ট বদ্ৰিয়াই কাক দিছে সেইটো আমাৰ লুকআউট নহয় কিন্তু কামটো সোনকালে হ'ব লাগে এই দুটা বৃহৎ প্ৰকল্পই নহয় একে অৱস্থা কলিয়াবৰৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু উৰণ সেতুৰ NHIDCL আৰু ঠিকাদাৰী গোষ্ঠীৰ লুণ্ঠনৰ পৰিণতিত মৰণত হৰণ দি যাতায়াত কৰিবলগীয়া হৈছে ৰাইজে এইটো আগতে আমি সদায় একেটা কথাই কৈ আছোঁ আজি সুদীৰ্ঘদিন ধৰি যে যিটো কথাৰ কাৰণে আচলতে কলিয়াবৰ তিনিআলিত আজি 8 বছৰৰ ফ্লাইঅভাৰখন নিৰ্মাণ হ'ল সেইটো কথা আমি বাৰম্বাৰ কৈ আহিছোঁ যিহেতু চিম্প্লেক্সেই কামটো কৰিছিল কিন্তু চিম্প্লেক্সক আমি পোনপটীয়াকৈ দোষাৰোপ কৰিলে নহ'ব কাৰণ বিভিন্ন সময়ত কলিয়াবৰ তিনিআলিত ৰাজনৈতিকভাৱে ইয়াতে কামবিলাক বন্ধ থাকে এটা সময়ত 2016 চনৰ পাছত যেতিয়া মূল ফ্লাইঅভাৰখনৰ কাম ইয়াত আৰম্ভ হৈছিল তেতিয়াই মূল আঁচনিখনে তেওঁলোকৰ ভুল আছিল মূল আঁচনিখনত ইয়াত তেওঁলোকে কোনো ছাৰ্ভিচত বা ড্ৰেইনৰ কোনো ব্যৱস্থা তেওঁলোকে নোহোৱাকৈ আৰম্ভ কৰিব বিচাৰিছিল একে অৱস্থা ডিমা হাছাও জিলাতো 12 বছৰে শিলচৰ সৌৰাষ্ট্ৰ ইষ্ট ৱেষ্ট কৰিডৰৰ 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ আজিলৈকে নিৰ্মাণ সম্পূৰ্ণ নহ'ল নেৰিমবাংলো জাতিংগা আৰু জাতিংগা হাৰাংগাজাও মুঠ 49 কিলোমিটাৰ ৰাষ্ট্ৰীয় ঘাইপথটোৰ কাম আধাতে ৰৈ আছে জাতিংগা হাৰাংগাজাও সংযোগী মাত্ৰ 25 কিলোমিটাৰ পথ নিৰ্মাণ কৰি এই দায়িত্ব সামৰিলে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে NHIDCL ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ ঠিকাদাৰ গোষ্ঠীয়ে মিলি ডিমা হাছাওটো চলালে কেৱল লুণ্ঠন ৰাজ এতিয়া প্ৰশ্ন হয় দেশৰ আন ৰাজ্যত দ্ৰুত পথ নিৰ্মাণ এক্সপ্ৰেছ হাইৱে আদি নিৰ্মাণেৰে দক্ষতা সফলতাৰ পৰিচয় দিয়া নীতিন গাডকাৰী অসমৰ বেলিকা কিয় হৈছে চূড়ান্ত বিফল ইয়াৰ আঁৰত প্ৰকৃততে কি অসমবাসীৰ দুৰৱস্থাৰ কথা উপলব্ধি কৰি প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰিবনে কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰীজনে ব্যুৰো ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট